আপোনালোকে বহুতে কমেণ্ট কৰি সুধি আছিলে যে ডি এছ এছৰ ফাইনেল ৰিজাল্ট কেতিয়াকৈ দিয়াৰ সম্ভাৱনা আছে বা কেতিয়াকৈ দিব চ' আজি এই ভিডিঅ'টোত সকলোখিনি কথা ভালদৰে আলোচনা কৰিম আপোনালোকে কিমান সময় দিব বা কোনসকলৰ দিব এই সকলোখিনি আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিছোঁ যিহেতু আপোনালোকে গম পায় যে অসম চৰকাৰে প্ৰায় পঞ্চাছ হাজাৰ নিযুক্তি দিয়াৰ কথা কৈছে নিবনুৱাক তেনেদৰে সেইখিনি সকলোখিনি হৈ গ'ল এতিয়া আপোনালোকে এডিয়াৰী গেথিৰ ক্ষেত্ৰত আপোনালোক গ্ৰেট থ্ৰী ফ'ৰ ক্ষেত্ৰত বন বিভাগৰ হওক শিক্ষকৰ ক্ষেত্ৰত এই সকলোখিনি কথা সকলমে ধুনীয়াকৈ হৈ গৈছে আৰু এতিয়া আপোনালোকৰ এপইণ্টমেণ্ট দিব অৰ্থাৎ এঘাৰ তাৰিখে দিয়া কথা হৈছিলে অহাকালিলৈ কিন্তু বিশেষ অসুবিধা হোৱাৰ বাবে আপোনালোকৰ সেইটো ছাব্বিছ মে'লৈ লৈ গৈছে তো এতিয়া কথাটো হ'ল আপোনালোকৰ বহুতে কমেণ্ট কৰি সুধি আছিলে ডি এছ এছৰ কেতিয়াকৈ দিব মানে স্বাস্থ্য বিভাগৰ ৰিজাল্টসমূহ কি হ'ব কি নহ'ব এনেকৈ তো প্ৰথম কথা এতিয়া আপোনালোকৰ আজি স্বাস্থ্য বিভাগৰ আপোনালোকৰ গ্ৰেড থ্ৰী টেকনিকেল এণ্ড ন নন টেকনিকেলৰ ডি এছ চি এছ ডি এম ই এইখিনি সকলোখিনি স্বাস্থ্য বিভাগৰ আপোনালোকৰ আজি ৰিজাল্ট ঘোষণা কৰা হ'ব হয়তো আৰু অলপ সময়ৰ পাছতে ৰাতিপুৱা এঘাৰমান বজাত আপোনালোকে নিজৰ নিজৰ ফলাফলসমূহ চাব পাৰিব আপোনালোকে অফিচিয়েলি যিটো ৱেবছাইট আছে তাতে আপোনালোকে চাব পাৰিব তো অৱশেষত আপোনালোকৰ সকলোখিনি ৰিজাল্ট আহি গ'ল আৰু বহুতে কমেণ্ট কৰি কৈ আছিলে যে আমাৰ সেই যি পঞ্চাছ হাজাৰ বা একাৱন্ন হাজাৰ নিযুক্তি দিয়াৰ কথা কৈছে সেইখিনিৰ লগতে পৰিৱৰণে নপৰে তো স্পষ্টকৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈ দিছিলে ঘোষণা কৰি দিছিলে আপোনালোকৰ নিশ্চয় মনত আছে বা আমাৰ ভিডিঅ'বিলাক আপোনালোকে চাইছিলে যে স্বাস্থ্য বিভাগৰ হওক বন বিভাগৰ হওক অসম পুলিচ হওক শিক্ষা বিভাগৰ হওক এ ডি আৰ গেট সি গেথফত মুঠতে অল টুটেল লগ মিলাই আপোনালোকৰ যিসমূহ ডিপাৰ্টমেণ্টৰ পৰীক্ষা হৈছিলে আটাইখিনি লগ লগাই প্ৰায় পঞ্চাছ হাজাৰ প্ৰাধিক নিযুক্তি দিয়াৰ কথা কৈছিলে তো আপোনালোকৰ যিসমূহ আপোনালোকৰ ডি এছ এছৰ হওক ডি এম ই তেনেদৰে ৰিজাল্টসমূহ দিবলৈ বাকী আছেগৈ বা আজি দিব সকলোখিনি তো সেই সকলোখিনি লগ লগাইহে আপোনালোকৰ সেই পঞ্চাছ হাজাৰ যিটো এপইণ্টমেণ্টৰ কথা কৈছে তাতে আপোনালোকৰ সেইখিনি সকলোখিনি সোমাই আছে তো আজি আপোনালোকৰ ফলাফলসমূহ হয়তো এঘাৰমান বজাত আপোনালোকৰ সেইখিনি ওলাই যাব আপোনালোকৰ সেই ফলাফলসমূহ চাব পাৰিব আপোনালোকৰ আৰু আপোনালোকৰ যাতে ফলাফলসমূহ ভাল হয় সেইটোৱে কামনা কৰিছোঁ আপোনালোকৰ ডি এছ এছৰ গ্ৰেড থ্ৰী টেকনিকেল এণ্ড নন টেকনিকেল ডি এছ এছ ডি এম ই আয়ুস এই সকলোখিনি ফলাফলসমূহ আজি আপোনালোকৰ ওলাই যাব তো সেইটোৱে এটা আছিলে আপোনালোকলৈ টিকট মানি আপডেট আপোনালোকে যদি ভিডিঅ'টো শেষলৈকে চালে বহুত বেছি ধন্যবাদ যদি নতুনকৈ আহিছে চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেলকেনটো প্ৰেছ কৰি দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পাৰে যেতিয়া আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ে তেতিয়া নতুন নতুন ভিডিঅ' বনাবলৈ মই উৎসাহ পাওঁ বা প্ৰেৰণা পাওঁ সেইবিলাক হৈছে আপোনালোকৰ মৰম কেতিয়াও আপোনালোকৰ মৰম পাৰিব নোৱাৰোঁ আপোনালোকৰ ওচৰত সদায় চিৰকৃতজ্ঞ হৈ ৰ'ম তো আজিলৈ ইমানে আকৌ কৈছোঁ নতুনকৈ অহাকেলে প্লিজ চেনেলটো ছাবছক্ৰাইব কৰি দিব বুলি আকৌ